নমস্কাৰ ওয়েলকাম টু নীলছ ৱৰ্ল্ড আজিৰ এই ভিডিঅ'টো মই ক্লাছ 11 আৰু 12ত পঢ়ি থকা ষ্টুডেণ্টৰ কাৰণে বনাইছোঁ তোমালোকৰ যিসকলে আগন্তুক IIT-JEE মেইনছ বা তাৰপিছত এডভান্সড এক্সাম দিম বুলি ভাবিছা বা তাৰ কাৰণে প্ৰিপেয়াৰ কৰি আছা তোমালোকৰ কাৰণে amazon.com নহয় amazon.in মানে আমাৰ Amazon ইণ্ডিয়াই এটা এপ ডেভেলপ কৰিছে যিটোৰ দ্বাৰা অনলাইন ক্ৰেছ কোৰ্স ফ্ৰী অফ কষ্ট তোমালোকে কৰিব পাৰা বৰ্তমান ক্ৰেছ কোৰ্সটো চলি আছে 2021 বেটচৰ কাৰণে যিসকল তোমালোক ক্লাছ 12ত পঢ়ি আছা তেওঁলোকে এই চলি থকা ক্ৰেছ কোৰ্সটো এনৰোল কৰিব পাৰিবা আৰু ক্লাছ 11ত থকা ষ্টুডেণ্টৰ কাৰণেও এটা কোৰ্স চলি আছে যিটো তোমালোকে হেতুটো এনৰোল কৰিব পাৰিবা বিভিন্ন ধৰণৰ টেষ্ট মক টেষ্ট লাইভ ক্লাছ সকলো এভেইলেবল মই তোমালোকক এপটোৰ বিষয়ে অকমান দেখুৱাই দিওঁ এই এপটো গুগল প্লে ষ্টৰত এভেইলেবল এণ্ড্ৰইডত iOS ডিভাইচৰ কাৰণে বৰ্তমান এভেইলেবল হোৱা নাই এই এপটো ডাউনলোড কৰিবৰ কাৰণে প্লে ষ্টৰত গৈ Amazon একাডেমি বুলি সাৰ্চ কৰিলে এই এপটো ডাউনলোড কৰিব পাৰিবা এই এপটোত যেতিয়া তোমালোকে নতুন ফাৰ্স্ট টাইম ইনষ্টল কৰিবা Amazon একাউণ্ট এটা লাগিব লগইন কৰিবৰ কাৰণে যদি নাই এটা সাইন আপ কৰি ল'ব পাৰিবা তাৰপিছত প্ৰফাইল সিলেকশ্যনত তোমালোকে সিলেক্ট কৰিব পাৰিবা ক্লাছ 11ত আছানে ক্লাছ 12ত আছা টাৰ্গেট ইয়াৰ কোনটো তোমালোকৰ 2021 এই বছৰৰ পৰীক্ষাৰ কাৰণে টাৰ্গেট ইয়াৰ 2021 নেক্সট ইয়াৰৰ কাৰণে 2022 আৰু JEE মেইনছ নে JEE মেইন এণ্ড এডভান্সড কোনটো প্ৰিপেয়াৰ কৰিবা তোমালোকে সেই হিচাপে প্ৰচিড কৰিব লাগিব প্ৰচিড কৰাৰ পিছত বিভিন্ন ধৰণৰ ইয়াতে টেষ্ট আছে আপকামিং ইভেন্টছ য'ত আছে নেক্সট যিবিলাক ক্লাছ হ'ব বা টেষ্ট হ'ব তাৰ বিষয়ে থাকিব কিছুমান অলৰেডি হৈ গৈছে যিবিলাক টেষ্ট হৈছে সেইবিলাক তোমালোকে কিছুমান লাইভ টেষ্ট আছিলে সেইবিলাকত পাৰ্টিচিপেট কৰিব এতিয়া নোৱাৰিবা কিন্তু তোমালোকে চাব পাৰা ইয়াতে বিভিন্ন ধৰণৰ লাইভ লেচনছ আছে কেমিষ্ট্ৰি মেথছ ফিজিক্স গোটেই সাবজেক্টখিনি যিখিনি PCM আছে তাৰপিছত মাষ্টাৰ ক্লাছ আছে য'ত লাইভ ক্লাছেছ থাকে কামিং লাইভ ক্লাছেছবিলাক আছে আৰু পাষ্ট লাইভ লেচনছবিলাক কোৱা আছে যিবিলাক লেচনছ তোমালোকে মেটেৰিয়েল লাইভ লেচনছৰ লগত মেটেৰিয়েলো আছে যিবিলাক ক্লাছ নোটছ আছে সেইবিলাক ডাউনলোড কৰিব পাৰিবা এইটো এটা ভাল এপ যিটো ফ্ৰী অফ কষ্ট এভেইলেবল আদাৰৱাইজ আমাৰ অনলাইন ক্ৰেছ কোৰ্স বা বেলেগ ধৰণৰ কিছুমান কোৰ্স কৰিব গ'লে তাৰ কাৰণে আমি ফিজ পে কৰিব লাগে হেফটি ফিজ কিন্তু ইয়াত যথেষ্টখিনি মেটেৰিয়েল ফ্ৰী অফ কষ্ট দিয়া আছে এপটো তোমালোকে ইউজ কৰিব পাৰিবা এপটোৰ বাদেও এপটোত বিভিন্ন ধৰণৰ আৰু মই অকমান চাইছো এক্সপ্লোৰ কৰি মই প্ৰেক্টিছ ক্লাছেছ আছে প্ৰেক্টিছ ফৰ ক্লাছ 11 এণ্ড 12 বিভিন্ন ধৰণৰ চেপ্টাৰবিলাক দিয়া আছে কেমিষ্ট্ৰি ফিজিক্স মেথছৰ কাৰণে লাইভত ক্লিক কৰিলে লাইভ ক্লাছৰ বিষয়ে আহিব আপকামিং লাইভ এইটো মই এবাৰ দেখুৱাইছোঁ তোমালোকক লাইভটো আহিব তেনেকৈ এই যিটো এপ আছে এণ্ড্ৰইড মোবাইলত ইউজ কৰিব পাৰিবা এণ্ড্ৰইড মোবাইল বা টেবলেটত তাৰ বাদেও যদি মোবাইলত ইউজ কৰিব নিবিচাৰা তোমালোকে ব্ৰাউজাৰত গৈ গুগল ক্ৰোম ব্ৰাউজাৰ ছাপোৰ্ট কৰে ব্ৰাউজাৰত গৈ তেওঁলোকৰ যিটো ৱেবছাইট আছে এই ৱেবছাইটটো হ'ল academy.amazon.in এই academy.amazon.in ৱেবছাইটত গৈও তাতে এনৰোল ফৰ ফ্ৰী আছে বিকজ এইটো এটা ফ্ৰী কোৰ্স হয় ফ্ৰী কোৰ্সত ফ্ৰী এনৰোল কৰিব পাৰিবা লগইন কৰিবলৈ হ'লে সাইন আপ কৰিলে হৈছে এবাৰ এনৰোল কৰাৰ পিছত যিটো ইউজাৰ নেম আৰু পাছৱৰ্ড থাকিব হেদি পিছত লগইন কৰি গোটেই কোৰ্সটো এক্সেছ কৰিব পাৰিবা এই গোটেই কোৰ্সটো মোবাইলতো এভেইলেবল ইয়াতেও লিংকটো আছে ইয়াতে ক্লিক কৰিলে গুগল প্লে ষ্টৰৰ লিংকটো পাই যাবা আৰু মই লিংকটো ডেছক্ৰিপশ্যনতো দি দিম হোপফুলি এইটো এটা ভাল সিস্টেম হ'ব তোমালোকৰ কাৰণে ফ্ৰী অফ কষ্ট টিউশন কৰাৰ নিচিনাই হ'ব ঘৰতে বহি আৰু যি দেখিছোঁ মই ক্লাছ দুটামান মই এনেই চাইছিলোঁ মই যদিও এতিয়া হেতু IIT-JEE দিব নোৱাৰো ক্লাছ দুটামান চাইছিলোঁ ক্লাছৰ কোৱালিটিটো ভালেই লাগিছে মোৰ দেখা পাই তো তোমালোকে ট্ৰাই কৰি চাব পাৰা ঘৰত বহি এই অনলাইন সিস্টেমটো তাৰপিছত আৰু যদি এই এপটো ভাল লাগিছে তোমালোকে ডাউনলোড কৰি চাব পাৰা লগৰ বন্ধু বান্ধৱকো ক'ব পাৰিবা এই এপটোৰ বিষয়ে আৰু যদি এই ভিডিঅ'টো চাই ভাল লাগিল অকমান হ'লেও যদি কিবা ইনফৰমেশ্যন পালা বা হেল্প হৈছে বুলি ভাবিছা
লাইক কৰিবা, শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা, আৰু যদি আৰু এণ্ড্ৰইড এপ বা আদাৰ ৱেব ছাৰ্ভিচেছৰ বিষয়ে জানিব বিচাৰা, you can subscribe to my channel. Thank you. See you soon.